বহুতো স্বার্থপর মানুহ আছে, তুমি ভাল হোৱাটো দেখিবই নোৱাৰে, মই আৰু জীয়াই নাথাকো। আজি তাই চাকৰি পাইছে যেনিবাকে, সেইটো বেলেগ কথা, কাৰণ সেই ল'ৰাটোতো ভাল পাওঁতে শূন্য পাই ভাল পাইছিলে ন তাই। তোমালোকে সুধি আছা ভিডিঅ' ইমান দিনে কিয় দিয়া নাই, কিয় দিয়া নাই, কি হ'ল আৰিয়ান দা, ভিডিঅ' দিয়া, ভিডিঅ' দিয়া। একচুৱেলি মোৰ চেনেলত দুটাকে কপিৰাইট ষ্ট্ৰাইক আহিলে, এটাও নহয় দুটা, আৰু এটা যদি কপিৰাইট ষ্ট্ৰাইক যদি আহে ন কোনোবাই যদি দিয়েও, তেতিয়া মোৰ চেনেলটো নাথাকিব। তোমালোকে যিখিনি মৰম কৰিছিলা, ছাপৰ্ট দিছিলা, সেই ছাপৰ্টখিনি আৰু নাপাম। মই কি ক'ম আৰু, ইমানেই ভাগি পৰিছোঁ এইকেইদিন, তথাপিও মুখত হাঁহি দেখিছা, কিন্তু এই হাঁহিটো কথা ক'বলৈ নাযাওঁ। চ' মোৰ যোনে যোনে লগ পাইছে এইকেইদিন, মোৰ লগত যোনে ঘূৰিছে ভালকৈ জানে মোৰ কেনেকুৱা ছিটুৱেশ্যনত মই আছোঁ। কিন্তু বহুতে কৈছে ভাল পাইছোঁ, তো ইয়াৰ চেনেলটো ডিলেট হ'লেই হয়, নাইকিয়া হৈ যাওক ইয়াৰ চেনেলটো লাইফত ন, মা শপত খাই কৈছোঁ, বহুতো স্বাৰ্থপৰ মানুহ আছে, তুমি ভাল হোৱাটো দেখিবই নোৱাৰে। আৰু ইমান কষ্ট কৰি কৰি মই ইমানখিনি ফেমিলি যি নেকি তোমালোকৰ কাৰণে, তোমালোকে চোৱা যদি ছাপৰ্ট নকৰিলা ন, একচুৱেলি মোৰ ইমান এটা ডাঙৰ ফেমিলি কেতিয়াও নহয়, আৰু সেই মৰমখিনি চবেই নাপায় যিখিনি মই পাইছোঁ। এইটো ক'বলৈ যোৱা নাই, মোতকৈ বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ আছে, কিন্তু চবৰে এটা নিজৰ নিজৰ ফেমিলি থাকে যেনেকৈ, কিন্তু বেলেগে নাভাবিব পাৰে, মই তোমালোকক ন মোৰ ফেমিলি নিচিনা ভাবোঁ, যি নেকি তোমালোকে ইমান কেয়াৰ লোৱা, ইমান ছাপৰ্ট কৰা। এইকেইদিন একচুৱেলি মই বহুত বহুত ভাগি পৰিছোঁ, 7 দিনে ভিডিঅ' সেইটো কাৰণেই দিয়া নাছিলোঁ, চেনেলত দুটা কপিৰাইট ষ্ট্ৰাইক, তাৰ পাছত আকৌ কিছুমানে কয় ভাল লাগিছে, ভাল পাইছোঁ, ইয়াৰ চেনেলটো ডিলেট হৈ যায় আৰু। এই পাৰ্কখনত ন কোনো নাই, এই মই ঘৰতো নাই একচুৱেলি, এই দুপৰীয়াখন আহি মই পাৰ্কত ভিডিঅ'টো বনাইছোঁ এটা নিজান জেগাত, আৰু মই তোমালোকক লৈ ন বহুত গৌৰৱ কৰোঁ, যি নেকি তোমালোকে মোক ইমানখিনি ছাপৰ্ট কৰি কৰি গৈছা। লাইফত স্বাৰ্থপৰ মানুহ এই পৃথিৱীত ন 100% স্বাৰ্থপৰ মানুহ আছে, থাকিবই, তোমাৰ কিবা এটা ভাল কাম হৈছে ন তোমাক সদায় ডাউন দিব, আমুকটো নকৰিবি, তামুকটো নকৰিবি, আৰে ডাউন দিবই সি, ভাবে তুমি কাম কৰিছা, তুমি কষ্ট কৰিছা, তোমাকেই উল্টাই ডাউন দিয়ে। আৰে কোনোবাই কিবা এটা ভুল কৰিছে ন, ভালকৈ বুজাই দিয়া ন, স্বাৰ্থপৰ হিচাপে হিংসা কৰিব নালাগে কাকো, গম পাইছা, আনক কেতিয়াও হিংসা নকৰিবা, নিজে কৰ্ম কৰা ন, লাইফটোত চাবা বহুতো আগুৱাই যাব পাৰিবা তুমি। মই তোমালোকক এটাই ৰিকুৱেষ্ট কৰিছোঁ, যোনে মোক ভাল পোৱা অকণমান হ'লেও, মই ৰিকুৱেষ্ট কৰিছোঁ প্লিজ আজি এবাৰ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, বিকজ চেনেলটো নহ'লে বহুত ডাউন হৈ যাব, প্লিজ এইখিনিতো কৰি দিব পাৰিবা ন, যদি মোক অকণমানো ভাল পোৱা প্লিজ এবাৰ চেনেলটো, এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যিমান পাৰা। একচুৱেলি মই বহুত ভাগি পৰিছোঁ, মই নাজানো আজিলৈকে এনেকৈ ভাগি এনেকৈ মই কান্দি পোৱা নাই, যেতিয়া মই চেনেলটো যিখিনি তোমালোকৰ মৰম পাইছোঁ, এই ছাপৰ্ট পাই আজি যেনেকৈ কান্দিছোঁ মই বুজাব নোৱাৰোঁ। এই মোৰ মৰমৰ কেঁচা কলিজা সকল, হাঁহিছোঁ, তোমালোকে একো ধৰিব পৰা নাই মই হাঁহিছোঁ নে কান্দিছোঁ। ভাল লাগে যেতিয়া তোমালোকৰ মৰম কোনোবা এটা জেগাত গ'লে ন, হাই আৰিয়ান দা, আৰিয়ান দা ভালনে, ভাল লাগে, এইখিনি মৰম মই কেতিয়াও এৰুৱাব নিবিচাৰোঁ। মই এটা কথাই কওঁ, যেতিয়া তোমাৰ ওচৰত টকা পইচা গাড়ী গুড়া চব থাকিব ন, সেইটো টাইমততো চবেই লগ দিব। আচলতে ন যোনে শূন্যৰ পৰা ছাপৰ্ট কৰে ন, শূন্যৰ পৰা লগ দিয়ে, সেয়া আচল বন্ধু বা ভালপোৱাৰ ক্ষেত্ৰতে হওক, তাক আচল ভালপোৱা বুলি কয়।
আজি তোমাৰ সৈতে একো নাই। সেই ছোৱালীজনীক যদি মই ভাল পাওঁ, সদায় ছাপোৰ্ট কৰি কৰি এটা ভাল ৰিলেশ্যনশ্বিপ হৈছে, সেইটো ভাল পোৱা বুলি কয়। যি নেকি শূন্যৰ পৰাই আছে, তাইৰ ওচৰত একো নাথাকোঁতে আজি তাই চাকৰি পাইছে যেনিবাকৈ, সেইটো বেলেগ কথা। কাৰণ সেই ল'ৰাটোতো ভাল পাওঁতেতো শূন্য পাই ভাল পাইছিলে ন তাই। ঠিক তেনেকৈ মই এটাই ক'ব বিচাৰিছোঁ, ময়ো আজি বহুত শূন্য হৈ আছোঁ। ঠিক তেনেকৈ আজি মোক লগ দিয়া তোমালোকে, আজি মোৰ দুখ হৈছে, চ' দুখৰ টাইমত লগ দিয়া তোমালোকে। যদি মোক অকণমানো ভাল পোৱা আৰু সুখৰ টাইমততো চবেই লগ দিয়ে ন, জানো কিছুমানে এই ভিডিঅ'টোক লৈও বহুতে বেয়াকৈ ক'ব, বেয়া কমেণ্ট কৰিব চাগে, কিন্তু কিছুমানে মই যেনেকৈ মই দুখ পাইছোঁ, মই কান্দিছোঁ ন, ঠিক তেনেকৈ তোমালোকে যোনে মোক বেছিকৈ ভাল পায়, ছাপোৰ্ট কৰে, সিহঁতৰো দুখ লাগিব। কাৰণ আৰিয়ান দাই কান্দিছে, আৰিয়ান দাই চেনেলটো ডিলিট হৈ যাব পাৰে, সিহঁতৰো বেয়া লাগিব পাৰে, সেইটো মই জানো। মোকো ভাল পোৱা মানুহ আছে, কিন্তু তাতকৈ বেছি বেয়া পোৱা মানুহ আছে। মই বেলেগ কাৰণ একো নাই ভিডিঅ' নিদিয়া, ভিডিঅ' নিদিয়া কাৰণ এইটোৱেই, দুটাকে চেনেলত কপিৰাইট ষ্ট্ৰাইক, চেনেলটো ডিলিট হৈ যাব পাৰে, চ' সেইটোৱে আছিল। প্লিজ অকণমান ছাপোৰ্ট কৰিবা আজিৰ ভিডিঅ'টোত, বেলেগ বিশেষ একো নাই, এইটোৱে আছিল যি নেকি মোৰ বাবে এটা বহুত ডাঙৰ কথা। প্লিজ এবাৰ শ্বেয়াৰ কৰি দিবা আজিৰ ভিডিঅ'টো, যিমান পাৰা ন তোমাৰ বন্ধু হওক শ্বেয়াৰ কৰিবা। একচুৱেলি মই মানসিকভাৱে মানুহটো বহুত ভাগি পৰিছোঁ, বহুত ভাগি পৰিছোঁ, ভিডিঅ'ৰ নিজৰ চেনেলটো টেনচন না, নিজৰ টেনচন না, ঘৰৰ টেনচন না, নিজে কিবা এটা কৰিব পাৰিছোঁ না, মা দেউতাক সুখত ৰাখিব পাৰিছোঁ। কাৰণ মা দেউতাই যদি জন্ম নিদিলে হয় ন, আজি এই ধুনীয়া পৃথিৱীখন কেতিয়াও নেদেখিলোঁ হয়, তোমালোকৰ লগত ন কেতিয়াও মই এনেকৈ কথা পাতিবলৈ নাপালোঁ হয়। আৰু তোমালোকে জানাই মোৰ যদি চেনেলটো হঠাৎ ডিলেট হৈ যায় মই আকৌ খুলিম। যোনে ভাল পায় এনেওতো ছাপোৰ্ট কৰিব, বাকী একো নাই, যোনে বেয়া পোৱাবোৰে বেয়া পাওক, চ' তোমালোকেতো মোক ভাল পোৱা ন, সেয়া মোৰ কাৰণে বহুত। আৰু এখন শ্বৰ্ট ফিল্ম আহি আছে মৰহা ফুল বুলি, তাতো মই বহুত 3-4 মাহ পইচা গোটাই গোটাই সেই শ্বৰ্ট ফিল্মখন বনাবৰ কাৰণে পইচা গোটাইছিলোঁ। আৰু বহুত জাষ্ট 15 মিনিটমানৰ চিন হ'ব তাত, মোৰ যি বেলেগৰ কাৰণে 1,00,000 টকাটো বহুত ডাঙৰ, কিন্তু মোৰ কাৰণে মিনিমাম আপোনাৰ শ্বৰ্ট ফিল্মখনত 40,000-50,000 ভিতৰত খৰচ হৈছে, কিন্তু মোৰ কাৰণে সেইখিনি বহুত। কাৰণ মই নিজে কৰিছোঁ, মা দেউতাৰ পৰাও ল'ব নোৱাৰোঁ, কাৰণ আজিকালি মানে কি ক'ম, আজি ইমান ডাঙৰ হৈ গ'লোঁ, মই সদায় জানো মা দেউতাক কষ্ট দি থাকিলে হ'ব, পইচা লাগে, আমুক লাগে, গাড়ী লাগে, বাইক লাগে, কিন্তু সেইকাৰণে নিজে কষ্ট কৰিছোঁ যিমান পাৰিছোঁ। শ্বৰ্ট ফিল্মখনো আহিব যদি মোৰ এই চেনেলটো থাকে, যদি তোমালোকে ছাপোৰ্ট কৰা এইটো চেনেলতে আহিব, চিয়'ৰ। আৰু সদায় এনেকৈ ছাপোৰ্ট কৰি যাবা, লভ ইউ, বহুত বহুত লভ ইউ। তোমালোকে মোক যিমান ভাল পোৱা ন, মই তাতকৈ বহুত বেছি তোমালোকক ভাল পাওঁ, কাৰণ তোমালোকে ছাপোৰ্ট নকৰা হ'লে আৰিয়ানে আজি এনেকৈ ভিডিঅ' বনাব নোৱাৰে, 40,000 ওচৰত ছাবস্ক্ৰাইবাৰ আৰিয়ানৰ কেতিয়াও নহয়, তোমালোকে ছাপোৰ্ট নকৰা হ'লে। আৰু গাইজ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ, আকৌ এবাৰ কৈছোঁ ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিবা যদি আৰিয়ানক অকণমানো ভাল পোৱা, প্লিজ এবাৰ শ্বেয়াৰ কৰি দিবা। আৰু নেক্সট আমাৰ ধুনীয়া ধুনীয়া ব্লগ আহি আছে, শ্বৰ্ট ফিল্মখনৰ কিছুমান চিনৰ ব্লগ যিকেইটা শ্বুট কৰিছিলোঁ সেই ব্লগকেইটাও আহিব, তাৰ পাছত লাহেকৈ শ্বৰ্ট ফিল্মৰ ইডিটিঙৰ কাম চলি আছে, চ' শ্বৰ্ট ফিল্মখনো অতি সোনকালে আহি আছে, চাবা। আৰু গাইজ আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিছোঁ, মোৰ মৰমৰ কেঁচা কলিজাসকল সদায় ছাপোৰ্ট কৰি যাবা, লাভ ইউ ছ' মাছ।